মাদ্রাসায় অধিকাংশ জেহাদি তৈয়ার করে জেহাদি সন্দর্ভত পুনৰ বিস্ফোৰক প্ৰতিক্ৰিয়া শিলাদিত্য দেৱৰ মাদ্রাসায় জাতি খণ্ডিতৰ শিক্ষা উগ্র ইসলামিক শিক্ষা দিয়াৰ অভিযোগ মাদ্রাসাত গঢ়া বা মাদ্রাসাত পঢ়া দেহৰ সম্পদ ছাত্ৰ-ছাত্ৰীক ৰক্ষা কৰাৰ বাবে মাদ্রাসা বন্ধৰ দাবী তুলি শিলাদিত্য দেৱে এই মন্তব্য প্ৰদান কৰিছে যদি সালি জারি চাই মেজরিটি মাদ্রাসা উলাব যে তেওঁলোকৰ কিন্তু উদ্দেশ্য এটাই যে কি প্ৰকাৰে তেওঁলোকৰ উগ্র ইসলামিক যেটো ফান্ডামেন্টেলিজম সেইটো কেনেকে লড়া ছোৱালীৰ মূলত সোমাই দিব পাৰে তার উদ্দেশ্য সেইখানে মাদ্রাসা সিস্টেমটো আমি মানে পুরা মনিটরিং করব লাগিব তেওঁলোকৰ এন্টায়ার ফান্ডিং প্রসেস আর ফান্ডিং স্বাভাবিকভাবে ইহঁতে পাকিস্তানৰ লিঙ্কত মানে তেওঁলোকে নেদেখায় টকাবিলাক আপোনাৰ আৰবৰ পৰা বা পাকিস্তানৰ পৰা বা বেলেগ বেলেগ ঠাইৰ পৰা আফগানিস্তানৰো হওক তেওঁলোকে টকাবিলাক পঠাই দিয়ে বাংলাদেশত আৰু বাংলাদেশৰ পৰা এইটো আৰু ইজি এক্সেস বাংলাদেশ ভাৰতবৰ্ষৰ এটা ফ্ৰেণ্ডলি কাণ্ট্ৰি হোৱাৰ বাবে এইটো এটা এডভান্টেজ পাই গ'ল পাকিস্তান আৰু মিডল ইষ্ট কাণ্ট্ৰিজবিলাক যে তেওঁলোকে বাংলাদেশক ইস্তেমাল কৰি ভাৰতবৰ্ষক তেওঁলোকে পেনিট্ৰেট কৰি আছে আৰু এই প্ৰকাৰে তেওঁলোকে জিহাদী বনাব বিচাৰিছে গোটেই ভাৰতবৰ্ষত সেইকাৰণে মই ভাবোঁ যে আজি প্ৰশাসনে যিটো কাম কৰিছে মৈৰাবাৰীৰ যিটো প্ৰাইভেট মাদ্ৰাছাক যিটো তেওঁলোকে আজি ধ্বংস কৰি দিলে তেনেকুৱা যদি আমি শ কিছুমান প্ৰাইভেট মাদ্ৰাছা যিবিলাক মানে এই ধৰণৰ কাম কৰি আছিলে তেওঁলোকক যদি আমি উচ্ছেদ কৰি দিব পাৰোঁ মই ভাবোঁ যে বহুত ল'ৰা ছোৱালী বাচি যাব আৰু এই ছোৱালীবিলাক আমাৰ সম্পদ এই ল'ৰাবিলাক আমাৰ সম্পদ অসমৰ ভৱিষ্যত তেওঁলোক মুছলমান হ'লে কি হ'ল কিন্তু মুছলমান হোৱাৰ পিছতো তেওঁলোকেতো আমাৰ সম্পদে হ'ল সেইকাৰণে সম্পদ যদি আমি বচাব লাগে আমি মাদ্রাসা বন্ধ কৰিব লাগিব।